कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि আপুনি কেবল মুকে নহয় মোৰ লগতে মোৰ ঘৰখনক অপমান কৰিছে এতিয়াহে বুজিছো কিয় ইমান দিনে আমাৰ ঘৰলৈ যোৱা হোৱা নাই লেটছ চেঞ্জ দা টপিক হোৱাই চেঞ্জ জাস্ট সেটআপ কৰিম জি কোনো প্ৰকাৰে মই সমীৰণক বিপদৰ পৰা উদ্ধাৰ কৰিব লাগিব সচাকৈ তাৰ প্ৰবলেম হৈছে জানো তুমি তাক খন্দে কৰিছা নে তোমাৰ মোক হেল্প কৰিবলৈ মন নাই মোৰ ঘৰত কাৰো একো হোৱা নাই কি তাক তোমাৰ কেতিয়াবা পাই চাই আছো সি আমাৰ লগত ভালদৰে ফ্ৰেণ্ডশ্বিপ কৰে তাৰপিছত আমাকে টুপি পিন্ধাই গুচি যায় কিন্তু আমি সেই টুপি পিন্ধিব নোৱাৰোঁ সময় থাকোঁতেই তাক কিবা এটা ব্যৱস্থা কৰিব লাগিব হৈ যাব তাৰ ব্যৱস্থা মই কৰি আছো আপুনি যদি পৰি ইমানখিনি টকা একেলগে উলিয়াই দিয়ে তেনেহলে আজিৰ ভিতৰতে বেংকত মোক এটা নতুন একাউণ্ট খুলি দিব হ'ব দিয়া দিম বাৰু এনেই মান্থলি কিমান থ'ব লাগে কি হল দাদাই যে এতিয়ালৈকে একো এটা কোৱা নাই তাতে সমীৰণ চাকি ইমান কষ্ট পাইছে মই যদি এতিয়া তাৰ ওচৰলৈ নোযোৱাকৈ থাকোঁ সি আৰু বেছি ভাঙি পৰিব কি কৰোঁ মই এতিয়া যাওঁনে নাযাওঁ নাই মইতো যাবই লাগিব কাৰণ এইটো সময়ত তাক মেণ্টেল ছাপৰ্টৰ বহুত প্ৰয়োজন মই যামেই তুমি মানে কি একেটা কথাতে জিদ্ধ হৈ থাকিবা নেকি থাকিমেই শুনা গৰিমা তুমি পৰীৰ কণ্ডিশ্যনটো ভালকে গম নোপোৱাৰ কাৰণে তেনেকুৱা কৰি আছা কি হৈছে পৰী মোকো কওক তাইকটো দেখা নৰ্মেলে লাগি আছে পৰীৰ ল'ৰাটা ভাল পায় দুয়োটাই মেডিকেলত একেলগে ইণ্টাৰ্ণশ্বিপো কৰিলে কিন্তু কিন্তু কি তাৰ ঘৰৰ মানুহৰ অসুখ হোৱাৰ বাবে তাক অলপ টকাৰ প্ৰয়োজন হৈছে আমাৰ পৰীয়ে তাক হেল্প কৰিব বিচাৰিছে কি পৰীয়ে ইমান ডাঙৰ এটা ৰিস্ক কেনেকৈ ল'ম বুলি ভাবিলে মায়ে জানেনে এইবোৰ কথা নাই নাই মাক ক'ব নোৱাৰি মায়ে গম পাবলৈ হ'লে একদম হাহাকাৰ লগাই দিব যিটো মই একদম হ'ব দিব বিচৰা নাই গৰিমা তেনেহ'লে ময়ো আপোনাক সেইবোৰৰ নামত টকা দিবলৈ ক'ব আৰে নিদিব বুলি ক'লে হ'ব জানো কোৱাচোন বাৰু তাই মোৰ মৰমৰ একমাত্ৰ ভণ্টি মই তাইক তাৰ ওচৰত তেনেকৈ সৰু হ'ব দিব নোৱাৰোঁ নহয় আপুনি হয়তো পাহৰিছে ময়ো যে আপোনাক এগৰাকী পত্নী হিচাপে নিজৰ স্বামীক বাধা দিয়াৰ অধিকাৰ আছে এ ধোঁৱাহে তোমাৰ অধিকাৰ শুনা মোৰ ফেমিলি প্ৰব্লেমৰ সময়ত মই তোমাৰ অধিকাৰলৈ বাট চাই নাথাকিম কিন্তু কথা ক'বলৈ আহিছে ঠিক আছে আপুনি যদি মোৰ কথা মানি নলয় তেনেহ'লে তেনেহ'লে কি এগৰাকী পত্নী হিচাপে ঘৰৰ ভাল বেয়া সকলো কথাতে মাত মাতিবলৈ সাজু হওঁ আৰে সেয়া তোমাৰে কাম তুমি নকলে কোনে কৰিব তোমাকতো মায়ে কোৱা নাছিলে জানো মাৰ দুয়োখন হাত তেতিয়াৰ পৰা মই যে দুয়োজনকে যে মোৰ দুয়ো কাষে বহুৱাই ললোঁ তাৰ কাৰণটো চাগে তুমি নাজানা নাই মা কাৰণ ইহঁত দুয়োটাই মোৰ দুয়োখন হাত আৰু আজিৰ পৰা তুমি এইখন ঘৰৰ একমাত্ৰ বোৱাৰী হিচাপে
মই এই দুয়োখন হাত তোমাক গতালো। যিদৰে অগ্নিক সাক্ষী কৰি তুমি ঈশ্বৰৰ প্ৰতি পত্নী দায়িত্ব পালন কৰিবলৈ শপত লৈছা, ঠিক একেদৰে পৰীকো তোমাৰ একমাত্ৰ ভনীয়েক হিচাপে মৰমেৰে আঁকোৱালি ল'ব পাৰিবানে? হ'ব মা, বিয়া ঠিক হোৱা দিনৰে পৰাই এইখন ঘৰ আটাইকে মই নিজৰ বুলিয়ে ভাবি লৈছোঁ। শুনক, আপুনি যদি পৰীক সহায়ৰ বাবে টকাখিনি দিব বিচাৰিছে তেনেহ'লে কথাটো মই মাৰ লগত ভালদৰে আলোচনা কৰি সমস্যাটো তাতে শেষ কৰিম। সেয়া মোৰ প্ৰথমটো চাৰ্ভে, চাই থাকক ইয়াৰ পাছত আৰু আপোনাৰ লগত কি কি হয়। আপুনি যেনেকৈ মা আৰু পৰীৰ প্ৰতি গুৰুত্ব বঢ়াই মোক আপোনাৰ পৰা দূৰ কৰাৰ মন মিলিছে, সেয়া মই কেতিয়াও সফল হ'বলৈ নিদিওঁ। আপুনিয়ে কয় নহয়, এইখন ঘৰত কেৱল মাৰ অনুশাসন চলে, ময়ো চাওঁ আৰু কিমান দিনলৈ চলে। সেইখন ঘৰৰ একমাত্ৰ বোৱাৰী হিচাপে আপোনালোক আটাইকে চম্ভালি ৰখাৰ দায়িত্ব মই ভালদৰেই পালন কৰি যাম। দাদা, মেনেজ হ'লনে? দাদা, আই এম চৰি বৰি, মই তোমাৰ ৰিকুৱেষ্টটো ৰাখিব নোৱাৰিলোঁ। মোৰ ওচৰত একো উপায় নাই পৰি, আৰু যদি মই উপায় উলিয়াবলৈ বিচাৰোঁ তেন্তে মই হয়তো মোৰ সংসাৰখন ধৰি ৰাখিব নোৱাৰিম চাগে। আই এম চৰি পৰি। আহি আছে, মোৰ সোণৰ কুনি প্ৰহাজনী আহি আছে। আপোনাক মই কথা এটা কওঁ কি, আপুনি কিন্তু বৰ ভাল কাম এটা কৰিব গৈ থকা নাই। কাৰোবাৰ ফিলিংছৰ লগত এনেকৈ খেলাটো বৰ এটা ভাল কথা নহয়। আৰে বাবা, খেল খেলা হ'ব। যেতিয়ালৈকে মই নতুন নতুন খেল খেলি গৈ থাকিব পাৰিম তেতিয়ালৈকে মই মোৰ খেলৰ কৌশলত অপ্ৰতিদ্বন্দ্বী হৈ গৈ থাকিম। তথাপি আপোনাৰ নিজৰ গাৰ্লফ্ৰেণ্ডজনী কেনেকৈ হাৰ্ট কৰিব বুলি? আচ্ছা, এটা কথা কওকচোন, তাই আপোনাৰ ৰিলেটিভ নেকি? নহয়। কিয়? তেনেহ'লে এই যে তাই মোক 2,00,000 টকাটো দিব, তাৰপিছত তাই মোক আৰু বেছি ভাল পাবলৈ বাধ্য হৈ গৈ থাকিব। হেৰি, আপুনি ইমান লোভীয়া বুলি মই ভবা নাছিলোঁ। আপুনি নিজেওতো ডাক্তৰ হ'বলৈ গৈ আছে, তথাপিও আপুনি টকা ইনকাম কৰিম মই ঠিকেই, কিন্তু তাই ঘৰখনৰ পৰা মই টকা সৰকাই থাকিম। গৰিমা, এনেকৈ মুখে মুখে উত্তৰ দিয়াটো একেবাৰে ভাল কথা নহয়। কেতিয়াবা কিছুমান কথাৰ উত্তৰ দিবলৈ মোৰো মন যায় মা। কেনেকুৱা কথা? এই ধৰক, এওঁৰ পৰা কৰিলৈকে কিছুমান দায়িত্ব মোৰো আছে, আৰু সেই দায়িত্বখিনি পালন কৰিবলৈ যদি মই সুবিধাই নাপাওঁ তেন্তে হেৰি, আপুনি ইমান লোভীয়া বুলি মই ভবা নাছিলোঁ। আপুনি নিজেওতো ডাক্তৰ হ'বলৈ গৈ আছে, তথাপিও আপুনি টকা ইনকাম কৰিম মই ঠিকেই, কিন্তু তাই ঘৰখনৰ পৰা মই টকা সৰকাই থাকিম। কাৰণ তাই মোক কোৱা মতে তাই ঘৰৰ প্ৰপাৰ্টি 2,00,000 টকাতকৈ বহুত ওপৰত আছে, গতিকে তাৰ পৰা 2-3,00,000 টকা লোৱাটো কি ডাঙৰ কথা। ঠিক আছে, আপুনি যি ভাল দেখে কৰক, মই আহোঁ। ৰ'বচোন, তাই অহালৈকেতো আপুনি অন্ততঃ ৰৈ দিয়ক। নালাগে দিয়ক, চকুৰ সন্মুখত ইমান এটা ডাঙৰ অন্যায় হোৱাটো মই চাব নোৱাৰিম। আহিছোঁ। সাধুবোৰ খোলাইছে একেবাৰে।
কৰি এতিয়ালৈকে অহা নাই যে এনেইতো তাই ইমান দেৰি নকৰে। আজি হঠাৎ কি হ'ল আকৌ? গৰিমা, গৰিমা! অ মা, আমাৰ পৰী ক'ত গ'ল তুমি গম পোৱা নে? নাজানো নহয় মা, আৰু মই কেনেকৈ জানিম? তাইতো মোক একো কথা কৈ নাযায়। অৱশ্যে এটা কথা। কি কথা? ক'ব পৰা কথা হ'লেহে কওঁ। মানে তুমি কি মিন কৰিছা? এইখন ঘৰত কোনেও কাৰো কথা একো গমেই নাপায়, তাতে মই নতুনকৈ অহা মানুহজনী কেনেকৈ গম পাম? তুমি কথাবোৰ বেলেগ ফালে লৈ যাব খুজিছা নেকি? নাই নাই, মই আকৌ কিয় বেলেগ ফাললৈ নিম? মইতো গৰিমা, এনেকে মুখে মুখে উত্তৰ দিয়াটো একেবাৰে ভাল কথা নহয়। কেতিয়াবা কিছুমান কথাৰ উত্তৰ দিবলৈ মোৰো মন যায় মা। কেনেকুৱা কথা? এই ধৰক, এওঁৰ পৰা কৰিলৈকে কিছুমান দায়িত্ব মোৰো আছে, আৰু সেই দায়িত্বখিনি পালন কৰিবলৈ যদি মই সুবিধাই নাপাওঁ তেন্তে? দায়িত্ব পালন কৰা বা নকৰাটো নিজৰ নিজৰ কথা কবা। তুমি সেয়া তোমাৰ কামেৰে পৰিচয় দিব লাগিব। মনৰ ভিতৰতে ভাবি থাকিলেতো সময়বোৰ এনেই পাৰ হৈ যাব। আৰু এতিয়াতো মই আছোঁৱেই তোমালোকক নজৰ দিবলৈ। তুমি ইমান টেনশ্যন ল'ব নালাগে দিয়া। টেনশ্যন লোৱাৰ কথা নহয় মা, আচলতে আপুনি যি ধৰণেৰে মোক দায়িত্ববোৰ চম্ভালিব দিছিলে সেয়া আচলতে মই কোৱা। আচলতে কি? নোকোৱা কিয়? সেয়া আচলতে মা মই মোৰ ধৰণেৰে কৰিব বিচাৰোঁ, কাৰণ যিহেতু মই আপোনাৰ একমাত্ৰ বোৱাৰী, সেয়ে ময়ো এই ঘৰখনত। হ'ব দিয়া, মই তোমাৰ মনৰ কথা বুজিছোঁ। তুমি তোমাৰ অধিকাৰখিনি পাইছা বাৰু, কিন্তু সেইখিনি অধিকাৰ দেখুৱাবলৈ বা সাব্যস্ত কৰিবলৈ তুমি তেতিয়াহে পাৰিবা যেতিয়া মই মোৰ হাত দাঙি দিম। এতিয়াও মই এই ঘৰখন চম্ভালিব পৰাকৈ, তোমালোকক চম্ভালিব পৰাকৈ সক্ষম হৈ আছোঁ। মাত্ৰ তোমালোকে মোৰ ছাপোৰ্ট হৈ থাকিলেই হ'ব, তাৰ বাহিৰে মোক একো নালাগে। মা, ছাপোৰ্টৰ সলনি মই আপোনাৰ লগত লগ হৈ ঘৰখনৰ প্ৰতিটো কথা আলোচনা কৰিব বিচাৰোঁ, যিহেতু ময়ো এখন এডুকেটেড ঘৰৰ কোৱালিফাইড ছোৱালী। কিয় ভয় কৰিছে নেকি? ঠিক ভয় নহয়, কিন্তু কিন্তু কি হঠাৎ তেনেকৈ ফোন কৰিম জানো? অচিনাকি মানুহ কি বুলি ভাবিব? আৰে, অলৰেডিতো অচিনাকি মানুহ দুজনক বিয়াৰ সময়ত নিজে লগ ধৰিছিলি, এতিয়া তেনেহ'লে বৰ বেছি দেৰি কৰি থাকি লাভ নাই। সোনকালে ফোনটোকে কৰ। বেয়া পাই একো লাভ নাই, কাৰণ ইমানখিনি টকা তোমাক আমি কি ৰিক্সত দিওঁ? বৌ, দাদাই মানে তোমাক? মই তোমাৰ সকলোখিনি কথাই গম পাইছোঁ, ভয় নাখাবা, মই মাক এতিয়ালৈকে একো কোৱা নাই। তন সদা সেৱালি মন তুলসীৰ ফুট গধূলি, তন সদা সেৱালি মন তুলসীৰ ফুট গধূলি। মা, ছাপোৰ্টৰ সলনি মই আপোনাৰ লগত লগ হৈ ঘৰখনৰ প্ৰতিটো কথা আলোচনা কৰিব বিচাৰোঁ, যিহেতু ময়ো এখন এডুকেটেড ঘৰৰ কোৱালিফাইড ছোৱালী। মোৰ লগত আলোচনা কৰিব ইছ্যু আছে নহয়? তুমি ইছ্যুৰ কথা চিন্তা কৰা প্ৰথমে, সেইবোৰ পাছত হৈ থাকিব। তাৰমানে আপোনাৰ মোৰ ওপৰত বিশ্বাস নাই? বিশ্বাস আছিলে কাৰণেইতো তোমাক বোৱাৰী কৰি আনিছোঁ, কিন্তু এনেকৈ যদি তুমি প্ৰতিটো কথাতে আপত্তি কৰি থাকা তেন্তে কিন্তু মই মোৰ আস্থা হেৰুৱাবলৈ বেছিদিন নালাগে, আৰু ময়ো তোমাক তোমাৰ আত্মসন্মানত আঘাত আনিব খোজা নাই, কিয়নো তুমিও হাইলি কোৱালিফাইড ছোৱালী। চাবিকাঠি
ততকৈ বহুত কষ্ট কৰিব লাগিব। তই যদি ফোন কৰিম বুলি ভাবিছ আজিয়ে কৰ। আজি দেৰিকৈ গৈ থাকিলে সিহঁতেই বিপদত পৰিব আৰু সমীৰণৰ ওপৰত প্ৰতিশোধ লোৱা সপোনটো সপোনেই হৈ থাকিব। কেতিয়া ফোন কৰিবি? এতিয়া কৰ নহ'লে। ৰহ ভাবি চাওঁ। কিয় ভয় কৰিছ নেকি? ঠিক ভয় নহয় কিন্তু কিন্তু কি হঠাৎ তেনেকৈ ফোন কৰিম জানো? অচিনাকি মানুহ কি বুলি ভাবিব? আৰে অলৰেডিতো অচিনাকি মানুহ দুজনক বিয়াৰ সময়ত নিজে লগ ধৰিছিলি। এতিয়া তেনেহ'লে বৰ বেছি দেৰি কৰি থাকি লাভ নাই, সোনকালে ফোনটোকে কৰ। কি হ'ল? পাছত কৰিম, কি কওঁ আগে ভাবি লওঁ। মন মাৰি আছা যে পৰি, ৰবা, এও তোমাক টকাখিনি নিদিয়াই তুমি চাগে মোক বেয়া পাই আছা ন? বেয়া পাই একো লাভ নাই, কাৰণ ইমানখিনি টকা তোমাক আমি কি ৰিক্সত দিওঁ? বৌ, দাদাই মানে তোমাক মই তোমাৰ সকলোখিনি কথাই গম পাইছোঁ। ভয় নাখাবা, মই মাক এতিয়ালৈকে একো কোৱা নাই। ল'ৰাজনৰ লগত সঁচাকৈ তোমাৰ বিয়া হ'বলৈ মন নাই নেকি? মই যাওঁ ৰবা, পিছত। আশাৰ ৰেঙনি ভাহে মনৰে কুঠালি সময় ঠিকনাহে ৰাণে উন্মাদনা পদে খেদি ফুৰে সপোনৰ বাটেৰে উৰা মানে আধৰুৱা ক্ষণ বাৰে বাৰে আশাৰে ডিঙৰালো লহিয়ালে বেলি পদূলিতে হ'ল ফুট গধূলি বাগৰি বাগৰি সময় হ'ল ফুট গধূলি তন সদা শেৱালিত মন তুলসীৰ ফুট গধূলি।